হেল্ল' গাইজ আজি আমি মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত পাৰ্ট টু আলোচনা কৰিব ওলাইছোঁ আৰু আপোনালোকে যদি পাৰ্ট ওৱান চোৱা নাই পাৰ্ট টু আলোচনা কৰাৰ আগত পাৰ্ট ওৱানটো চাই ল'ব তাত হিষ্ট্ৰীৰ অলপ ব্ৰীফ ডিছকাশ্যন আমি কৰিছিলোঁ হিষ্ট্ৰীৰ এটা ক্ৰনলজিকেল অৰ্ডাৰ আমি পাৰ্ট ওৱানত আলোচনা কৰিছিলোঁ পাৰ্ট টুত আমি আলোচনা কৰিম ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট বা পৰীক্ষাত বাৰে বাৰে আহি থকা গৱৰ্ণৰ গভৰ্ণৰ জেনেৰেল আৰু ভাইচ্ৰেৰীসকলৰ বিষয়ে চাওক গৱৰ্ণৰ গৱৰ্ণৰ জেনেৰেল আৰু ভাইচ শ্ৰেৰীৰ প্ৰায় একে একেটা পদে মাথোঁ বিভিন্ন বিভিন্ন টাইমত তেওঁলোকৰ নামবোৰ বিভিন্ন এক্টৰ দ্বাৰা চেঞ্জ কৰা হৈছে ফাৰ্ষ্ট চাওক প্ৰথমতে চলিছিল গৱৰ্ণৰ অফ বেংগল আৰু তেতিয়া সোতৰশ সাতাৱন্ন চনৰ পৰা প্ৰায় সোতৰশ বাসত্তৰ চনলৈকে গৱৰ্ণৰ অফ বেংগল ৰাজত্ব মানে মেইন পদটো আছিল গভৰ্ণৰ অফ বেংগল তাৰপিছত ছেভেণ্টিন চেভেণ্টি থ্ৰী পৰা প্ৰায় এইটিন থাৰ্টি টুলৈকে হ'ল গভৰ্ণৰ জেনেৰেল অফ বেংগল সেই গভৰ্ণৰ অফ বেংগলকে গভৰ্ণৰ জেনেৰেল অফ বেংগল বনাই লৈ ঠিক আছে নেক্সট সেই গভৰ্ণৰ জেনেৰেল অফ বেংগলকে গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনালে কেতিয়া ওঠৰশ তেত্ৰিছৰ পৰা ওঠৰশ সাতাৱন্নলৈকে আছিলে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ঠিক সেইদৰে নাইণ্টিন এইটিন ফিফটি এইটৰ পৰা নাইণ্টিন ফ'ৰ্টি ছিক্সলৈকে ভাইচ্ৰী অফ ইণ্ডিয়া বুলি কওঁ আমি যিসকল আছিলে তেওঁলোকক ভাইচ্ৰী অফ ইণ্ডিয়া বুলি কওঁ আৰু নাইণ্টিন ফ'ৰ্টি চেভেনৰ পৰা নাইণ্টিন ফিফটিক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ঠিক আছে আজি আমি আলোচনা কৰিম গৱৰ্ণৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট গৱৰ্ণৰ অফ বেংগলৰ প্ৰায় গৱৰ্ণৰ জেনেৰেল অফ বেংগল সকলোৰে বিষয়ে ভাই চিৰি অফ ইণ্ডিয়া আমি নেক্সট পাৰ্টত আলোচনা কৰিম ফাৰ্ষ্ট চাওক ৰবাৰ্ট ক্লাইভ ৰবাৰ্ট ক্লাইভ হৈছিলে ফাৰ্ষ্ট গৱৰ্ণৰ অফ বেংগল অৰ্থাৎ আপোনালোকে যদি সোধে বেংগলৰ প্ৰথমজন গৱৰ্ণৰ কোন আছিল তেওঁ হ'ব ৰবাৰ্ট ক্লাইভ নেক্সট তাৰপিছতো বহুতখিনি আহিছিলে বেংগলত আমি সেইখিনি ডিছকাছ নকৰোঁ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্টখিনি আজি আমি ডিছকাছ কৰিম নেক্সট চাওক ৱাৰেন হেষ্টিংছ তেওঁ আছিলে ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অফ বেংগল অৰ্থাৎ গভৰ্ণৰৰ পৰা আমি কি হয় বুলি গম পাইছিলোঁ গৱৰ্ণৰৰ পৰা নেক্সট পদটো আছিলে গভৰ্ণৰ জেনেৰেল অফ সেই গভৰ্ণৰকে গৱৰ্ণৰ জেনেৰেল অফ বেংগল বনাইছিলে আৰু অৰ্থাৎ লাষ্ট তেওঁ ৱাৰেণ্ড হেষ্টিং আছিল লাষ্ট গৱৰ্ণৰ অফ বেংগল এণ্ড ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অফ বেংগল ঠিক আছে আৰু এই ৱাৰেণ্ড হেষ্টিনৰ দিনতেই ৰেগুলেটিং এক্ট ছেভেণ্টিন চেভেণ্টি থ্ৰী অৰ্থাৎ সোতৰশ তেসত্তৰ চনৰ যিখন ৰেগুলেটিং এক্ট হয় সেইখন পাছ হৈছিল কাৰ দিনত ৱাৰেণ হেষ্টিনৰ দিনত মষ্ট ইম্পৰ্টেণ্ট হয় মৰকিব আৰু ৰেগুলেটিং এক্টখন বিশেষকৈ কিহৰ ওপৰত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুলৰ ওপৰত মানে ইষ্ট ইণ্ডিয়া কোম্পানী কেনেকৈ অধিক শক্তিশালী কৰিব পাৰি তাৰ ওপৰত আছিলে মেইনলি ফ'কাছ কৰিছিলে ৰেগুলেটিং এক্ট ছেভেণ্টিন চেভেণ্টিন থ্ৰী অৰ্থাৎ কি কৈছে ৰেগুলেটিং এক্ট অফ ছেভেণ্টিন চেভেণ্টিন থ্ৰী ৱাজ ইণ্ট্ৰডিউচ ডিউৰিং হিজ টাইম এণ্ড নেম চেন্স টু গভৰ্ণৰ জেনেৰেল অফ বেংগল ফ্ৰম গভৰ্ণৰ অফ বেংগল এতিয়া আপোনালোকক প্ৰশ্ন এনেকৈ সুধিব পাৰে কোনখন এক্টৰ আণ্ডাৰত গভৰ্ণৰ অফ বেংগলৰ নেমটো সলনিকৈ গৱ তেওঁক বা গভৰ্ণৰ জেনেৰেল অফ বেংগল বনাই দিয়া হৈছে এতিয়া আপোনালোকে ক'ব লাগিব ৰেগুলেটিং এক্ট ছেভেণ্টিন চেভেন থ্ৰি আণ্ডাৰত গভৰ্ণৰ অফ বেংগলৰ পৰা গভৰ্ণৰ জেনেৰেল অফ বেংগল হৈছে ঠিক আছে আৰু এই ৱাৰেণ্ট হেষ্টিনৰ দিনতে কি কি হৈছিল এছিয়েটিক ছ'চাইটি অফ বেংগল স্থাপন হৈছিল তাক সুধিব পাৰে এছিয়েটিক ছ'চাইটি অফ বেংগল কোনে স্থাপন কৰিছিল বুলি কৈছে ছাৰ উইলিয়াম জন এজন ব্ৰিটিছ লয়াৰ আছিলে তেওঁ স্থাপন কৰিছিলে আইন কাৰ দিনত স্থাপন কৰিছিলে ৱাৰেণ হেষ্টিনৰ দিনত আৰু আপোনালোকে জানে বেংগল গেজেট নিউজ পেপাৰ আছিলে ফাৰ্ষ্ট দ্য বেংগল গেজেট বাই কোনে নিউজ পেপাৰ কোনে পাব্লিছ কৰিছিলে জেমছ আগষ্ট হিক্কি ইন ছেভেনটিন চেভেণ্টিন নাইন সোতৰশ ঊনআশী চনত ৱাজ পাব্লিছ ডিউৰিং হিজ টাইম এই বেংগল গেজেটখনো ৱাৰেণ হেষ্টিনৰ দিনতে পাব্লিছ হৈছিল আৰু পিটছ ইণ্ডিয়া এক্ট ছেভেণ্টিন এইট্টি ফ'ৰত যিখন পিটছ ইণ্ডিয়া এক্ট হৈছিল এষ্টাব্লিছ হৈছিল সেইখনো ৱাৰেণ্ড হেষ্টিনৰ দিনত আছিল আৰু পিটছ ইণ্ডিয়া এখন কিয় হৈছিল ৰেগুলেটিং এক্টৰ যিসমূহ ডিমে ডিমেৰিট আছিল বা দুঃ কুটি আছিল বা আৰু ইম্প্ৰভমেণ্টৰ প্ৰয়োজন আছিল সেইবোৰৰ কাৰণে পিটছ ইণ্ডিয়া এক্টখন স্থাপন কৰা হৈছিল নেক্সট চাওক লৰ্ড কৰ্ণ ৱাৰিছ তেওঁ ৰাজত্ব কৈছিল কিমানলৈকে ছেভেণ্টিন এইট্টি ছিক্সৰ পৰা ছেভেণ্টিন নাইণ্টি থ্ৰি কালচৰ আছিল লৰ্ড কৰ্ণৱালিছ পপুলাৰলি নৌন এজ দ্য ফাডাৰ অফ চিভিল ছাৰ্ভিচ ইন ইণ্ডিয়া ম'ষ্ট ইম্পৰ্টেণ্ট সুধিব পাৰে আপোনালোকক হুইচ পপুলাৰলি নৌন এজ দ্য ফাডাৰ অফ চিভিল ছাৰ্ভিচ ইন ইণ্ডিয়া এনচাৰটো কি হ'ব তেতিয়া লৰ্ড কৰ্ণৱালিছ আৰু তেওঁৰ পাৰ্মানেণ্ট ছেটেলমেণ্ট অফ বেংগল বা পাৰ্মানেণ্ট ছেটেলমেণ্ট যিটো আমি জামিনদাৰী ছিষ্টেম বুলি কওঁ পাৰ্মানেণ্ট ছেটেলমেণ্ট কোনে ইণ্ট্ৰডিউছ কৰিছিলোঁ বুলি ক'লে কি হ'ব লৰ্ড কৰ্ণৱালিছে ইণ্ট্ৰডিউছ কৰিছিল পাৰ্মানেণ্ট ছেটেলমেণ্ট পাৰ্মানেণ্ট ছেটেলমেণ্টৰ বিষয়ে ফাৰ্ষ্ট পাৰ্টত আমাক কৈছিলোঁ যদি চোৱা নাই চাই ল'ব আৰু তেওঁৰ দিনত কি কি হৈছিল ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট তেওঁৰ দিনত থাৰ্ড এংগল' মাইচৰ ৱাৰ হৈছিল আৰু এই থাৰ্ড এংগল' মাইচৰ ৱাৰখন ইণ্ডিয়াত হৈছিল উইড দা ট্ৰিটি অফ ছেৰেংগাপট্টনম আৰু ট্ৰিটি অফ ছেৰেংগাপট্টনম চাইন কৰিছিল এইটিন মাৰ্চ এইটিন মাৰ্চ নাইনটিন চেভেণ্টি টু বিটুইন লৰ্ড কৰ্ণৱালিছ এণ্ড টিপু চুলতান আৰু টিপু চুলতান কোন আছিল মাইচৰৰ ৰুলাৰ আছিল তেতিয়াৰ দিনত নেক্সট ইম্পৰ্টেণ্ট গভৰ্ণৰ অফ বেংগল চাওক ছাৰ জন শ্ব'ৰ আৰু তেওঁৰ দিনত কি হৈছিল মনত ৰাখিব ছাৰ জন শ্ব'ৰ দিনত চাৰ্টাৰ এক যিখন ছেভেণ্টিন নাইণ্টি থ্ৰী অৰ্থাৎ চাৰিখন আমাৰ চাৰ্টাৰ এক আছিলে আপোনালোকে জানে ছেভেণ্টিন নাইণ্টি থ্ৰী আৰু কি আছিলে ওঠৰশ তেৰ এইট্টিন থাৰ্টি থ্ৰী আৰু এইট্টিন ফিফটি থ্ৰী চাৰিখন যিখন চাৰ্টাৰ প্ৰথমখন ছেভেণ্টিন নাইনটি থ্ৰী সেই চাৰ্টাৰ একখন ছাৰ জন শ্ব'ৰ দিনত ইণ্ট্ৰডিউছ কৰা হৈছিল আৰু তেওঁৰ দিনত বেটেল অফ খাৰ্ডা ইম্পৰ্টেণ্ট বেটেল হয় বেটেল অফ খাৰ্ডা কাৰ মাৰাঠা আৰু নিজামসকলৰ মাজত হৈছিলে সেইখন ছাৰ জন চৰ দিনতে হৈছিল আৰু কোন কোন জিকিছিলে মাৰাঠাসকল জয়ী হৈছিল নেক্সট লৰ্ড ৱেলছলি লৰ্ড ৱেলছৰ বিষয়ে এটা ইম্পৰ্টেণ্ট চাওক ছাবচিডেৰী এলায়েন্স ছাবচিডেৰী এলায়েন্স ৱাজ ইণ্ট্ৰডিউছ আর সাবসিডেরি এলায়েন্সের বিষয়ে মানে আগর পাত্রত কিন্তু কি হয় ব্রিটিশ ফর্সেস ইন ইন্ডিয়ান টেটরি এন্ড অলসো এগ্রি টু পে দেয়ার মেনটেস অর্থাৎ ইন্ডিয়ান টেটরিৎ ব্রিটিশ সকল সৈন্য থাকি এবংত্ব করব ইন্ডিয়ান টেটরিট আর মেইনটেন্সব কোনে দিব ইন্ডিয়ান রুলার হলাকায় দিব সে সাবসিডেরি এলায়েন্স আর সাবসিডেরি এলায়েন্স ইন্ট্রডিউস করেছিল লড ওয়েলসলিয় আর প্রেসর প্রেসর ওপর রেস্ট্রিকশন আনি লৰ্ড ৱেলছলি আৰু তেওঁ দিনতে ফ'ৰ্থ এংগল' মাইচৰ ৱাৰ হৈছিলে লৰ্ড ৱেলছলি দিনত আৰু টিপু চুলতানক হত্যা কৰা হৈছিলে ফ'ৰ্থ এংগল' মাইচৰ ৱাৰত আৰু লৰ্ড ৱেলছলি দিনত কি কি হৈছিলে ছেকেণ্ড এংগল' মাৰাঠা ৱাৰো হৈছিলে আৰু তৃতীয় বেচেইন হৈছিলে ঠিক আছে নেক্সট চাওক লৰ্ড উইলিয়াম বেণ্টিং লৰ্ড উইলিয়াম বেণ্টিংকৰ ক্ষেত্ৰত কি কি হৈছিলে তেওঁৰ দিনত চাৰ্টাৰ এক্ট অফ এইটিন থাৰ্টি থ্ৰী ৱাজ পাছ অৰ্থাৎ ওঠৰশ তেত্ৰিছ চনৰ যিখন চাৰ্টাৰ এক্ট আছিল সেইখন পাছ হৈছিল এণ্ড গভৰ্ণৰ জেনেৰেল অফ বেংগল বিকাম দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া অৰ্থাৎ ওঠৰশ তেত্ৰিছ চনৰ আগলৈকে কি হৈছিলে গৱৰ্ণৰ জেনেৰেল অফ বেংগল আছিল আৰু এই চাৰ্টাৰ একখন যেতিয়া আহিলে ওঠৰশ তেত্ৰিছ চনত তেতিয়া গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ নাম চেঞ্জ কৰি কি কৰি দিয়া হ'ল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হৈ গ'ল আৰু তেওঁ আছিল হেন লৰ্ড উইলিয়াম বেণ্টিং আছিল হি ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া প্ৰি ইণ্ডিয়া অৰ্থাৎ ইণ্ডিপেণ্ডেঞ্চৰ আগৰ সময়তো যিহেতু আমি নাইণ্টিন ফৰ্টি চেভেনত ইণ্ডিপেণ্ডেন্স পাইছোঁ গতিকে এতিয়া যদি সোধে আপোনালোকক হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বিফ'ৰ ইণ্ডিপেণ্ডেঞ্চ কি হ'ব লৰ্ড উইলিয়াম বেণ্টিং আৰু লৰ্ড উইলিয়াম বেণ্টিং ফেমাছ আছিলে কিহৰ কাৰণে ৰিফৰ্মছৰ বিষয়ে বিভিন্ন ৰিফৰ্মছ তেওঁ ৰিফৰ্মছ আনিছিলে বোলে মানে শুধৰণি আনিছিলে ক'বলৈ গ'লে আৰু তেওঁ লাইক কি কি শুধৰণি আনিছিলে লৰ্ড উইলিয়াম বেণ্টিঙে প্ৰহিবিশ্যন অফ চতি সতি প্ৰথা এইটিন টুৱেণ্টি নাইনত সতি এবলিছ কৰিছিল মানে তেওঁৰ লৰ্ড উইলিয়াম বেণ্টিঙে আৰু ছাপৰেশ্যন অফ থাক্স থাক্স মানে কি জানে এক প্ৰকাৰৰ তেতিয়া দিনত পাগৰি পাগৰি বা হেণ্ডক্ৰেপছৰ দ্বাৰা হত্যা কৰা হৈছিল নহয় তেতিয়া সেই বস্তুটো তেওঁ নাইকিয়া কৰিছিল নেক্সট ইম্পৰ্টেণ্ট গভৰ্ণাৰ জেনেৰেল অফ ইণ্ডিয়া চাওক লৰ্ড ডেল হাউচিৰ বিষয়ে তেওঁ এইটিন ফিফটি ফ'ৰ পৰা এইটিন ফিফটি ছিক্সলৈকে আছিল আৰু তেওঁ কি কৈছিলে লৰ্ড ডেল হাউচিয়ে ফাৰ্ষ্ট ইণ্ডিয়ান ৰেলৱে লাইন ইন্ট্ৰডিউছ কৰিছিলে এইটিন ফিফটি থ্ৰি চনত ম'ষ্ট ইম্পৰ্টেণ্ট হাঁ মোৰ ৰাখিব আৰু আপোনালোকে জানে চাগে বম্বেৰ হোৱাৰ থানালৈকে ফাৰ্ষ্ট ট্ৰেইন চলিছিলে আৰু তেওঁৰ দিনতে ফাৰ্ষ্ট টেলিগ্ৰাফ লাইনো ইণ্ডিয়াত স্থাপন কৰা হৈছিলে ফ্ৰম কলকাতা টু আগ্ৰা এইটিন ফিফটি থ্ৰীতে আৰু লৰ্ড ডেল এটা একটা ইম্পর্টেন্ট প্রথা আনিছিলে এটুক আমি কি বুলি জানো ডক্টিন অফ লেপস ফার্স্ট পার্টত আমি পঢ়িছিলো সম্ভৱ ডক্টিন অফ লেপস ইন্ট্রোডিউস বাই লৰ্ড ডেল হাউসি ডক্টিন এফস নো কি আছিল ডক্টিন অফ লেপস কি আছিল চাও ডক্টিন অফ লেভ আছে যদি ইফ এন ইন্ডিয়ান রুলার ডায় উইদাউট এ নেচারেল মেল হেয়ার হিজ কিংডম উড লেপস ইন টু দ্য হ্যান্ডস অফ ব্রিটিশ অর্থাৎ ইন্ডিয়ান রুলার তেওঁলোকৰ নিজৰ পুত্ৰ পুত্র নাই যি যিসকলক এডপ্টেড চাইল হয় এডপ্টেড চাইল ডেলি নহ'ব মানে তুলি লোৱাৰ দ্বাৰা নহ'ব নিজৰ যদি নিজৰ যদি পুত্ৰ নাথাকে নেক্সট মানে তেওঁক ৰজা হ'বলৈ দিয়া নহ'ব আৰু সেই ষ্টেটটো ব্ৰিটিছে কেপচাৰ কৰি ল'ব অৰ্থাৎ প্ৰিন্সলি ষ্টেট হৈ যাব সেইটো ঠিক আছে প্ৰিন্স ইফ এন ইণ্ডিয়ান ৰুলাৰ ডায়েট উইদাউট এ নেচাৰেল মেল হেয়াৰ হিজ কিংডম উইথ লেপ্ছ ইন টু দ্য হেণ্ডছ অফ ব্ৰিটিছ আৰু মেনি কিংডম ৱে এনেক্স চিম্প্লি বাই এফলাইন ডক্টিন অফ লেফচ বহুতো কিংডম এনেকৈ এনেক্স কৰা হৈছিলে তাৰ ভিতৰত প্ৰথম ৰাজ্যখন আছিল ছাটাৰা আমি জানো ফাৰ্ষ্টখনে আছিল ছাটাৰা ফাৰ্ষ্ট আছিল চাটাৰা এইটিন ফৰ্টি এইটত ছাটাৰা এনেক্স কৰিছিলে ব্ৰিডিছসকলে ছেকেণ্ড জয়পুৰ এণ্ড চাম্বলপুৰ তাৰপিছত বা বাহাট তাৰ পিছত উদয়পুৰ তেনেকৈ জান্সী কীৰাণীয়ে লক্ষ্মীবাইৰ বিষয়ে জানি তেওঁ নিজৰ পুত্ৰ মৰি গৈছিলে কিন্তু এডপ্টেড চাইল এটা আছিলে তেওঁ এডপ্ট কৰাৰ কাৰণে তেওঁখনো কেপচাৰ কৰিছিলে পিছত নাগপুৰ অৱৰ্থ তেনেকৈ কেপচাৰ কৰিছিলে ব্ৰিডিছসকলে ঠিক আছে এইটো পাৰ্টত আমি ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট গৱৰ্ণৰ জেনেৰেল অফ বেংগল ইণ্ডিয়াৰ বিষয়ে ডিছকাশ্যন কৰিলোঁ সেইটামান নেক্সটত ভাই নেক্সট পাৰ্টত আমি ভাইচ ৰেসকলৰ বিষয়ে ডিছকাছ কৰি আহক কেইটামান কুৱেশ্যন এনচাৰ চাওঁ কেনেকৈ আহিব পাৰে ফাৰ্ষ্ট কুৱেশ্যনটো চাওক ইন হুইটছ ইয়েৰ দ্য অফিচ অফ গৱৰ্ণৰ জেনেৰেল ৱাজ ক্ৰিয়েটেড ডিউৰিং ব্ৰিটিছ ইণ্ডিয়া অৰ্থাৎ কোনটো বৰ্ষত গৱৰ্ণৰ জেনেৰেল টাৰ্মটো ইনট্ৰডিউছ কৰা হৈছিলে ব্ৰিটিছ ইণ্ডিয়াৰ দিনত আপোনালোকে জানিছিলে প্ৰথম আছিলে গৱৰ্ণৰ অফ বেংগল আৰু গৱৰ্ণৰ অফ বেংগলৰ পৰা আহিছিলে গভৰ্ণৰ জেনেৰেল অফ বেংগল আৰু এইটো আহিছিলে ৰেগুলেটিং এক্ট ছেভেনটিন চেভেণ্টি থ্ৰী আণ্ডাৰ অৰ্থাৎ সোতৰশ তেসত্তৰ চনত আছে পঢ়ি চাওক দ্য ৰেগুলেটিং এক্ট অফ ছেভেনটিন চেভেণ্টি থ্ৰী ডেজিগনেটেড দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল এণ্ড ক্ৰিয়েটেড এণ্ড একজিকিউটিভ কাউঞ্চিল অফ ফ'ৰ মেম্বাৰ টু এছিথিম অৰ্থাৎ সোতৰশ তেসত্তৰ চনতে গৱৰ্ণৰ জেনেৰেলৰ পদটো দিয়া হৈছিল আৰু এখন ফ'ৰ চাৰিটা চাৰিজন মেম্বাৰ এখন কাউঞ্চিল গঠন কৰা হৈছিল নেক্সট কুৱেশ্যনটো চাওক হুৱাছ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল আমি প্ৰথমতে পঢ়িছিলোঁ ৰবাৰ্ট ক্লাইভ ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণ অফ বেংগল আৰু ৱাৰেণ হেষ্টিনছ কি আছিলে ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অফ বেংগল ফাৰ্ষ্ট গৱৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে আৰু লৰ্ড কৰ্ণালিছৰ দিনত কি হৈছিলে পাৰ্মানেণ্ট ছেটেলমেণ্ট যিটো ইণ্ট্ৰডিউছ কৰিছিলে জামিনদাৰী ছিষ্টেম বুলি ভাকোঁ তেওঁ লৰ্ড কৰ্ণৱালিছৰ দিনত হৈছিলে বা লৰ্ড কৰ্ণালিচে ইণ্ট্ৰডিউছ কৰিছিলে এনসার হব কি রবার্ট লাইফ নেক্সট কুয়েশনটা তাকে সুদিছে হু আজ দ্য ফার্স্ট গভর্নর জেনরল অফ বেঙ্গল কোন আসলে ফার্স্ট গভর্নর জেনরল অফ বেঙ্গল ওয়ারে হেস্টিংস আর প্রথম গভর্নর আস জেনলাকে ফার্স্ট গভর্নর অফ বেঙ্গল কি পড়ি আসছিলাম আমি এটা রবার্ট লাইফ ঠিক আছে পিছৰ প্ৰশ্ন চাকরি হু এমং দ্য ফলোয়িং ইজ পপুলারলি নৌন এজ দ্য ফাডার অফ সিভিল সার্ভিসেস ইন ইন্ডিয়া আমি পড়ি আইসা অলৰেডি কি লৰ্ড কর্নওয়ালিস তেওঁক ফাদাৰ অফ চিভিল ছাৰ্ভিচ ইন ইণ্ডিয়া বুলি জনা গৈছিল আৰু এটা ফেক্ট দিয়া চাওক ৱাৰেণ হেষ্টিংছ লেড দ্য ফাউণ্ডেশ্যন অফ চিভিল ছাৰ্ভিচ ৱাৰেন হেষ্টিংছে চিভিল ছাৰ্ভিচৰ ফাউণ্ডেশ্যন কৰিছিল এণ্ড লৰ্ড কৰ্ণৱেলিছ ৰিফৰ্ম মডাৰ্ণাইজড এণ্ড ৰেচনলাইজ আৰু লৰ্ড কৰ্ণৱেলিছে ৰিফৰ্মছ কৰিছিল চিভিল ছাৰ্ভিচৰ মানে তেওঁহে ৰিফৰ্মছ হোৱা নাছিল বা শুধৰণি কৰা নাছিল বা অলপ মডাৰ্ণ কৰিছিল ৰেচনলাইজ কৰিছিল সেই গতিকে সার্লেস কর্ণলিস বা লড কর্ণলিসক ফাদার অফ সিভিল সার্ভিস ইন ইন্ডিয়া বলে জানা যায় নেক্সট কুয়েশনটি দিয়ে আছে মেথস দ্য ফলোয়িং অর্থাৎ সেট ওয়ান আরট টু দুটো থাকবে সেট ওয়ানত নাম দিয়ে থাকি আর সেট কি দিয়ে থাকবে আছে কুয়ন করা কিছুক্ষণ কার্যর বিষয় দিয়ে থাকবে সেট ওয়ানত দিয়ে আছে সব ওয়ার্ন হেস্টিন্স লর্ড কর্ণলিজ শার জনস লর্ড ওয়েলসলি আর সেট দিয়ে আছে সাবসিডেরি এলাইন্স সিস্টেম পলিসি অফ নন ইন্টারফারেন্স তিন নম্বর দিয়ে আছে পারেনেন্ট সেটেলমেন্ট ইন বেঙ্গল আর এবলিসড ডুয়েল সিস্টেম এতিয়া আপোনালোকে জানে কি জানে ৱাৰেণ হেষ্টিনছে কি কৈছিল ৱাৰেন হেষ্টিনচে ছাবচিডেৰী এৰলায়েন্স ইনট্ৰডিউছ কৰিছিল হয় গতিকে আমি কি ক'ব পাৰোঁ এ এক নম্বৰ লগত হ'ব ছৰি চৰি ক্ষমা কৰিব লৰ্ড ৱেলছলি আছিলে ছাবচিডেৰী এলায়েন্সৰ লগত ঠিক আছে লৰ্ড ৱেলছলি আছিলে ছাবচিডেৰী এলায়েন্সৰ লগত এনেকৈ আপোনালোকে কি ক'ব ডি ৱান চাৰি নম্বৰটো এক নম্বৰ লগত মিলাব তেনেকৈ মিলাই যাব ৱাৰেণ্ড হেষ্টিনছ কিহৰ আছিলে ৱাৰেণ্ড হেষ্টিনচে ডুৱেল ছিষ্টেমবিলাক এবলিছ কৰিছিলে ডুৱেল শাসন ঠিক আছে আপোনালোকে কৰ্ণালিচ পঢ়িছিলে লৰ্ড কৰ্ণালিছ তেওঁ কিহৰ লগত আছিলে পাৰ্মানেণ্ট ছেটেলমেণ্ট ইন বেংগল আপোনালোকে কৈলে মিলাই চালে এনচাৰটো অপশ্যন এ পাব অৰ্থাৎ ৱাৰেণ্ড হেষ্টিনছ এবলিস ডুয়েল সিস্টেম লর্ড কর্ণালিস পার্মানেন্ট সেটেলমেন্ট ইন বেঙ্গল সার জন্সোর পলিসি অফ নন ইন্টারফিয়েন্স লর্ড ওয়েলসলি সাবসিডেরি এলায়েন্স সিস্টেম ঠিক আছে নেক্সট কুয়েশনটা হু এমং দ্য ফলোয়িং ব্রিটিশ গভর্নর জেনারেল এবলিস দা স্লেভারি ইন ইন্ডিয়া অর্থাৎ দা সিস্টেম কোনে এবলিছ করেছিল ডাকত্ব যে ইন্ডিয়াত চলিছিল কৰিছিল সে এবলিস কৰিছিল যবলিশ করেছিল লড ইলেন বার্ক অর্থাৎ লৰ্ড ইলেনবাৰ্গে ছিলেভাৰী চিষ্টেমটো এবলিছ কৰিছিল চাওক দ্য চিলেভাৰী ইণ্ডিয়ান ছিলেভাৰী এক্ট এইটিন ফ'ৰ্টি থ্ৰী ৱাজ এণ্ড এক্ট পাষ্টড ইন ব্ৰিটিছ ইণ্ডিয়া আণ্ডাৰ ইষ্ট ইণ্ডিয়া কোম্পানী ৰোল হুইচ আউটলট মেনি ইকনমিক ট্ৰেঞ্জেকশ্য়নছ এছ'চিয়েট উইথ ছেলেভাৰী লৰ্ড ইলেনবাৰ্গ ৱাজ দ্য ব্ৰিটিছ গভৰ্ণৰ হুৱেন দ্য চিলেভাৰী ৱাজ এবলিছ ঠিক আছে নেক্সটটো সুধিছে হুইচ চব দা ফলিং ইজ কাৰেক্ট ষ্ট্ৰন'লজি অফ এনেক্সেশ্যন আণ্ডাৰ দ্য ডকটিন অফ লেপছ বাই লৰ্ড ডেল হাউচ লৰ্ড ডেল হাউছে বিভিন্ন পিন্সলি ষ্টেট কি কৰিছিলে এনেক্স কৰিছিলে ইণ্ডিয়াৰ তাৰে ষ্ট্ৰন'লজিকেল অৰ্ডাৰ অৰ্থত ফাৰ্ষ্টৰ পৰা সুধিছে নে কোনখন দি আছে চাতাৰা জয়পুৰ এণ্ড চাম্বলপুৰ তিনি নম্বৰতে নাগপুৰ এণ্ড জান্সি চাৰি নম্বৰতে তানজোৰ এণ্ড আৰ্খড পাঁচ নম্বৰতে আছে উদয়পুৰ আৰু ক'ডবোৰ দি আছে এনেকৈ ইয়াৰ এনচাৰ হ'ব চি টো অৰ্থাৎ প্ৰথম প্ৰথমৰ পৰাই দি আছে প্ৰশ্নত যেনেকৈ আছে সেনেকেই

ধন্যবাদ ভিডিঅ'টো কেনে লাগিলে জনাব যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহিব লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰিব থেংক ইউ